নমস্কাৰ স্বাগতম জনাইছো আপোনালোকক আসাম জিকে পইণ্টলৈ আজি আপোনালোকৰ কাৰণে মই কেইটামান ষ্টেটিক জিকেৰ কোৱেশ্যনছ লৈ আনিছো প্ৰথম কোৱেশ্যনটো হ'ল দা ফাৰ্ষ্ট বৰগীত ৱাজ কম্প'জড বাই দা শংকৰদেৱ এট প্ৰথম বৰগীতটো শংকৰদেৱে ৰচনা কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বদ্ৰিক আশ্ৰম নেক্সট কুৱেশ্যন দা আনাদাৰ নেম অফ লক্ষ্মীনাথ বেজবৰুৱা ৱাজ কৃপাবৰ বৰুৱা হুইচ অফ দা আছামিজ ৰাইটাৰ টুক দা নেম নতুন কৃপাবৰ লক্ষ্মীনাথ বেজবৰুৱাৰ আন এটা নাম আছিল কৃপাবৰ বৰুৱা কোনজন অসমীয়া লেখকে নতুন কৃপাবৰৰ নাম লৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰত্নকান্ত বৰকাকতি নেক্সট কুৱেশ্যন হু ৰোট ৰিহালা ৰিহালা কোনে লিখিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ চি ইবন বটুতা নেক্সট কুৱেশ্যন হুৱেন ৱাজ দ্য ট্ৰিটি অফ ইয়াণ্ডাবু চাইন্ড ইয়াণ্ডাবু সন্ধি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ 1826 চনত নেক্সট কুৱেশ্যন হু ফাউণ্ডেড দ্য কোচ ডাইনেষ্টি কোচ বংশৰ প্ৰতিষ্ঠাতা কোন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বিশ্বসিংহ নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং হু এম্ব্ৰেছড হিন্দু ৰিলিজন হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজন কোন আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ চুহুংমুং নেক্সট কুৱেশ্যন হু ৱাজ দ্য লাষ্ট আহোম কিং আহোমৰ শেষ ৰজাজনৰ নাম কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি পুৰন্দৰ সিংহ নেক্সট কুৱেশ্যন দ্য বেটল অফ পিছলিপৰীয়া ৱাজ ফট বিটুইন পিছলিপৰীয়া ৰণ কাৰ কাৰ মাজত সংঘটিত হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি কোচ আৰু আহোমৰ মাজত নেক্সট কুৱেশ্যন হু কনষ্ট্ৰাক্টেড দ্য গোহাঁই কমল আলি কোনে সজাইছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ এ নৰনাৰায়ণ নেক্সট কুৱেশ্যন ডিউৰিং হুজ ৰেইন ৱাজ ধুদৰ আলি এণ্ড আকা আলি কনষ্ট্ৰাক্টেড ধুদৰ আলি আৰু অকা আলি কোনজন ৰজাৰ দিনত নিৰ্মাণ কৰিছিল আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি গদাধৰ সিংহ নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং একচেপ্টেড দ্য টাইটল স্বৰ্গদেউ উপাধি গ্ৰহণ কৰা প্ৰথম আহোম ৰজা কোন আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি চুহুংমুং নেক্সট কুৱেশ্যন নেম দ্য আহোম কিং হু কনষ্ট্ৰাক্টেড জয়সাগৰ টেংক এণ্ড জয়দৌল জয়সাগৰ পুখুৰী আৰু জয়দৌল নিৰ্মাণ কৰা আহোম ৰজাজনৰ নাম কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ৰুদ্ৰ সিংহ নেক্সট কুৱেশ্যন হু কনষ্ট্ৰাক্টেড দ্য কাৰেংঘৰ এট শিৱসাগৰ শিৱসাগৰত কাৰেংঘৰ কোনে নিৰ্মাণ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ ডি ৰাজেশ্বৰ সিংহ নেক্সট কুৱেশ্যন হু কনষ্ট্ৰাক্টেড দ্য ৰংঘৰ এট শিৱসাগৰ শিৱসাগৰত ৰংঘৰ কোনে নিৰ্মাণ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ এ প্ৰমত্ত সিংহ নেক্সট কুৱেশ্যন নেম দ্য আহোম কিং হু কনষ্ট্ৰাক্টেড দ্য ষ্টোন ব্ৰিজ অভাৰ দ্য নামদাং ৰিভাৰ নামদাং নদীৰ ওপৰত শিলৰ সাঁকো নিৰ্মাণ কৰা আহোম ৰজাজনৰ নাম কি আৰু দৰ্শকসকল এইটোৱে হৈছে আজি আমাৰ লাষ্ট কুৱেশ্যন আৰু এই কুৱেশ্যনটোৰ আনচাৰটোৰ দিয়াৰ আগত মই আপোনালোকক কেইটামান কথা ক'ব বিচাৰিম আমি কালিলৈৰ পৰা এটা নতুন ছিৰিজ আমাৰ চেনেলত ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ আৰু ছিৰিজটোৰ নাম হৈছে বজৰংবলী জিকে আৰু এই বজৰংবলী জিকেৰ দ্বাৰা প্ৰত্যেক দিনে আপোনালোকৰ কাৰণে আমি ভিডিঅ' লৈ আনিম আৰু সেইবাবে আপোনালোকে যদি আমাৰ চেনেলটোত নতুন তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই বজৰংবলী জিকেৰ দ্বাৰা আমি আপোনালোকক যিমানখিনি অসম আৰু ভাৰতৰ অৰ্থাৎ আসাম আৰু ইণ্ডিয়াৰ যিমানখিনি ষ্টেটিক জিকে কুৱেশ্যন আছে সেই সকলোখিনি আপোনালোকৰ কাৰণে কভাৰ কৰিবলৈ আমি চেষ্টা কৰিম আৰু আপোনালোকে চিন্তা কৰিব নালাগে আমাৰ কুৱেশ্যনছবোৰ আমি অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমতে আপোনালোকক দিবলৈ চেষ্টা কৰিম আৰু বলক তেনে দেৰি নকৰোঁ আজি লাষ্ট কুৱেশ্যনটো আনচাৰটো আপোনালোকক দি দিওঁ নামদাং নদীৰ ওপৰত শিলৰ সাঁকো নিৰ্মাণ কৰা আহোম ৰজাজনৰ নাম হ'ল অপশ্যন নম্বৰ বি ৰুদ্ৰ সিংহ আৰু দৰ্শকসকল যদি আজিৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব আমাৰ চেনেলটোত যদি আপোনালোক নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু আজিৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি আমাক আৰু অলপ আগুৱাই যোৱাত সহায় কৰিব ধন্যবাদ